নমস্কাৰ সকলোকে স্বাগতম জানাইছো মোৰ চেনেলৰ আন এটা ভিডিঅলে আজি মই আপোনালোকক দেখাম ইজুৰ কাপোৰ কেনেকে স্ক্রিন প্ৰিন্টিং কৰিলো মই আগতে স্ক্রিন প্ৰিন্টিংৰ এটা ভিডিঅ' বনাইছিলো হেতু স্ক্রিনখন বেলেগ আছিলে আৰু কালৰবোৰো বেলেগ আছিলে আৰু আজি ইজুৰ কৰিছো এটো অকমান বেলেগ হয় স্ক্রিন প্ৰিন্টিং কৰিবৰ কাৰণে আমাকটো স্ক্রিনখন লাগিবই এখন স্ক্রিন লৈছো মই ডিজাইনটো বনাই আনিছো আৰু আপোনালোকক লাগিলেও এনেকুৱা স্ক্রিন মই বনাই দিব পাৰিম আৰু এটো লাগিব কালৰৰ সকলো ধৰণৰ কালৰ পায় ৰেড ব্লু গ্রিন মই ৰেড কালৰ লৈছো তাৰ পিছত লাগিব আমাক এটো ৰিডিউচাৰ হয় অইল এটোৰে স্কিনখন সাফা কৰা হয় এতিয়া মই বাটিত দুচামুচ কালার উলিয়াই লৈছো আৰু ইয়াতে অকণমান রিডিউসার মিক্স কৰি দিছো অইলটো যে দেখাইছিলো হেতু মিক্স কৰি দিছো অকণমান পাতল হোৱাৰ কাৰণে আৰু এতিয়া কালার কৰিম এতিয়া কাপোৰজনৰ তলত কাগজ দি লৈছো আৰু যোনখিনি ঠাইত ফুলটো দিম স্কিনখন এনেকৈ বহাই দিম আগৰ ভিডিঅ' দেখুৱাৰ নিচিনা তাৰপিছত মই কালারখিনি বাটিত উলিয়াই লৈছো এইখিনি স্কিনখনত দি দিম ফুলটোৰ ওপৰত নিদিব ফুলটোৰ একেবাৰে ওপৰত নিদিব মই দিয়াৰ নিচিনাকৈ এইখিনিতে দিব ছাইডৰখিনিত তাৰপিছত ব্ৰাছডালেৰে এনেকুৱা এডাল ব্ৰাছ লাগিব ব্ৰাছডালেৰে কালাৰখিনি মই দেখুৱাৰ নিচিনাকৈ এনেকৈ টানি আনিব এতিয়া চাওক কিমান সহজতে ডিজাইনটো হৈ গ'ল কিমান ইজি নহয়নে আৰু আপোনালোকে যদি স্ক্রিন প্ৰিন্টিঙৰ স্ক্রিনখন বা কালাৰবোৰ ল'ব বিচাৰে মই ডেস্ক্ৰিপশ্যনত নম্বৰটো দি দিম সেইটো নম্বৰত হোৱাটছআপ কৰিব আৰু যদি কাপোৰ লাগে স্ক্রিন প্ৰিন্টিং কৰা বহুত কম দামত পাব ল'ব পাৰিব আৰু যিসকলে ভিডিঅ'টো চাই আছে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু ভিডিঅ'টো একেলগে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ